দশজি ফটো তুলিছে মানে হেল্ল' গাইজ গুড মৰ্ণিং আৰু এতিয়া সময় হৈছে 6:30 আৰু এতিয়া একচুৱেলি মই আজি ওলাই গৈছোঁ ফুৰিবৰ কাৰণে পাণ্ডু মালিগাঁও কামাখ্যা আৰু তাতে মই আজি বিশেষ একো এক্সপ্ল'ৰ নকৰোঁ কাৰণ অলৰেডি মোৰ ব্লগত মই মোৰ চেনেলত মই এক্সপ্ল'ৰ কৰি থৈ দিছোঁ ভিডিঅ' বনাই থৈ দিছোঁ ভিডিঅ'টো যদি চাব বিচাৰে সেইখিনি লোকেশ্যনৰ তেনেহ'লে আই বাটনত আহি আছে ভিডিঅ'টো আপোনালোকে চাই ল'ব আৰু জাষ্ট মানে কি লগৰকেইজনে আৰু ভাইটিকেইজনে লগ ধৰিছে কাৰণে মই এতিয়া যাব ওলাইছোঁ বিশেষ এনেকুৱা একো নাই চ' জানক ব'লক আৰু তাতে গৈ কিনে লগ পাই আছোঁ বৰ্তমান আৰু ফ্ৰেণ্ডছ আপোনালোকে এইটো বস্তু চিনি পাইছেনে মই নাজানো এইটো হৈছে আপোনাৰ নাইট কুইনৰ যিটো ৰাতি ফুলে নাইট কুইনটো ৰাতি ফুলে আৰু ছাইডত মই দেখাই দিছোঁ পিকচাৰটো চ' নাইট কুইনটো আপোনাৰ সেনেকুৱা হয় আৰু ৰাতি ফুলি যোৱাৰ পিছত মানে ৰাতিপুৱা সময়ত যেতিয়া আপোনাৰ ফুলটো মৰজি যায় চ' আপোনাৰ এনেকুৱা হৈছে এই ফুলটো কেৱল ৰাতি ফুলে আপোনাৰ ছাইডত ফটোখন দি দিছোঁ এই ফুলটো ফুলতে আপোনাৰ এনেকুৱা হৈছিলে আমাৰ বৰ্তমান যোৱা ৰাতি 6টা ফুলিছিলে ফুল চ' হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু এনে চাব পাৰে এতিয়া বৰ্তমান ইয়াতে কেৱল ফটো ছেশ্যন ষ্টাৰ্ট হ'ব এই এতিয়া চাওক ফটো ছেশ্যন আমাৰ এইকেইজনে এতিয়া পৰা ফটো ছেশ্যন হ'ব কিন্তু ফটো ছেশ্যনটোতো বাৰু হ'বই কিন্তু তাৰ আগতে আপোনালোকে ভিউ চাই লওক ভিউ মজা ভিউ চাব পাৰে মজা ভিউ আকাশখন দেখুৱাওক আকাশখন চাব পাৰে গাইজ মানে যি ফটো ছেশ্যন হৈছে সিহঁতৰ যি ফটো তুলিছে মানে ফটো তোলাই নহয় সিহঁতৰ আৰু আগত যায় কিনে ব্ৰহ্মপুত্ৰৰ ছাইডত আৰু ফটো উঠাই পেলাই তাতো এটা ফটো উঠিব লাগিব সিহঁতে মানে লোকেশ্যনৰ ওপৰত পৰা লোকেশ্যন বিচাৰি আছে ফটো উঠা মানে আগুৱাই নাই তাহাঁতৰ আৰু ফটো উঠিব বোলে কিন্তু ফ্ৰেণ্ডছ যাৰ আগতে মই অলপমান ভিউটো আপোনালোকক দেখুৱাই দিওঁ আজি খুব মজা এটা ভিউ এটা আহিছে মই লাষ্ট টাইম যেতিয়া আহিছিলোঁ মই ইমান এটা ভিউ দেখুৱাব নোৱাৰিলোঁ কিন্তু আজি পূৰা দেখুৱাই দিছোঁ ভিউটো ধুনীয়া ভিউ হৈছে তো আজি মই দেখুৱাই আছোঁ পূৰা ভিউটো দেখাই আছোঁ আজি গাইছে পিনে চাব পাৰে ভিউ চাব পিনে কি মজা ভিউ সেইপিনে আপোনাৰ দেখিছে সেইটো হৈছে আপোনাৰ ব্ৰহ্মপুত্ৰ নদী
আৰু ফ্ৰেণ্ডছ এটা কথা হ'ল কি আজি এই যিটো ব্লগ হয় সেই ব্লগটো মানে এক্সপ্ল'ৰ কৰা হিচাপত নহয় কেৱল লগৰ কেইজনৰ লগ ধৰাৰ কাৰণে বহুত দিনৰ মূৰত মানে বহুত দিন আগতে ইয়াতে আহিছিলে আৰু তাৰপিছত মানে ইয়াতে অহা নাই আৰু মোৰ লগৰ কেইজনে কৈছে মোৰ লগৰ মানে ভাইটি হয় এইকেইজন তাহাঁতে একচুৱেলি কৰোণা ছিজন মানে 2020 কি জানে আহিছিলে ময়ো আহিছিলোঁ তাৰপিছত মানে কি তাহাঁতে অহা নাই আৰু যাৰখিনি তাহাঁতে অলপ চাব ইচ্ছা কৰিলে ফুৰিব ইচ্ছা কৰিলে গতিকে সেইটো হিচাপে ৰাতিপুৱা মানে আজি ইয়াতে আহি গ'লোঁ চ' বিশেষ ইয়াতে এক্সপ্ল'ৰ কৰিবলগীয়া একো নাই অলৰেডি মই এটা ভিডিঅ'ত মই ইয়াতে দেখুৱাইছোঁ চ' সেইটো আছিলে ভিডিঅ'টো যদি ভিডিঅ'টো চাই কিবা এটা ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যদি ফাৰ্ষ্ট টাইমৰ কাৰণে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব বাই বাই।